আহি গৈছে কিন্তু এইটো খাটৰত জন্মাইছ বন্ধু সময়ত তই ঘৰত থাকি কৰবাত সেই গানৰ টিউশ্যন চিউশ্যনটো লোৱা নাই যে আপুনিচোন এনেহলে সদায় আমাক সেই গুড মৰ্ণিং কৰাৰ পিছত বহিবলৈ দিয়ে সেইবাবে আজি আমি নিজে নিজেই বহি গৈছো আৰু আপোনাক কবই দিয়া নাই হব দে হব দে কবিতা লিখি লৈ আহিব দিছিলো পুৰা একদম ধুনীয়া কবিতা লিখি লৈ আহিছো আপুনি একদম শুনিলে পাগল হৈ যাব আচ্ছা আচ্ছা মই পাগল হৈ যাম নি বাৰু শুনাই দে শুনাই দে কি কবিতা লিখিছ তই ময়ো শুনো

অলপ বৰ্তমান পৰিস্থিতিৰ লগতে মিলা জোলা তাতো মই তাত কিছুমান বস্তু ভৰাই দিছো মানে তেন্তে শুনিব ছাৰ অ দেই মাতি যা তই মই শুনি আছো আমাৰ গাওঁখনত ইয়ে ভৰা ঘৰে ঘৰে ফাৰ্মাচীৰ পৰা পেৰাচিটামল আনি খাই আছে কাকো যে কব নোৱাৰা এবাৰ আকৌ শুনিব শুৱনি আমাৰ নদী পুখুৰীবোৰ কাৱৈ মাছেৰে ভৰা গৃহস্থই যে ৰাতি ৰখি তাকে খাব নোৱাৰা শুৱনি আমাৰ গাঁৱত অহা কাপোৰ বেপাৰীবোৰ ৰমক জমক কাপোৰেৰে ভৰা ধুনীয়া তিৰোতা দেখা পালে বাটতে চুপতি মৰা শুৱনি আমাৰ গাঁৱৰ মতা মানুহবোৰ গধূলি গেলাত ধৰা ধলং ধলংকৈ ৰাস্তাই আহি তাকে গোন্ধত কাষ চাপিব নোৱাৰা হব দে আজিলৈ তহঁতৰ এইবোৰ কবিতা শুনি থাকিলে মই আজি সেই ঘৰ ঘৰ উভতিব নোৱাৰিমেই আৰু ইয়াতে বেহুচৈ পৰি থাকিব লাগিব সামৰণি মাৰিছো মই যা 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 তহঁতে সেই ঘৰলৈ যা ময়ো সেই ঘৰলৈ যাওঁ এতিয়া 大家记得拜拜。